বেক টু মাই চেনেল দেৱজ ব্লগ। আজি পবিত্ৰ হোলি, হোলিৰ দিনা আজি মাইনাৰ স্কুললৈ যাব ওলাইছোঁ। গোলাঘাট কাৰাটে ডো এছ'চিয়েশ্যনৰ উদ্যোগত আজি পবিত্ৰ হোলিৰ দিনা হোলি উৎসৱ পালন কৰিব, লগতে দুই এটা নতুন জেগালৈও তেখেতসকলে যাবলৈ চেষ্টা কৰিব। গতিকে বলকচোন আজি যাওঁ, ক'ত ক'ত যায় আমি চাম, লগতে আপোনালোককো দেখুৱাম। আমি আহি উমলাচৰা, য'ত আমাৰ কেৰাটে প্ৰেক্টিছ হয়, এই উমলাচৰা পালোহি। ইয়াত তেখেতসকলৰ প্ৰশিক্ষকে আমাৰ মাইনাহঁতক বিভিন্ন উপদেশ দিলে আৰু এতিয়া বৰ্তমান এখন বৃদ্ধাশ্ৰমলৈ যাব, গোলাঘাটতে অৱস্থিত। তেখেতসকলক আমাৰ যিখিনি ষ্টুডেণ্ট আছে, এই ষ্টুডেণ্টখিনিক শাৰী পাতি থিয় হ'বলৈ ইনষ্ট্ৰাকশ্যন দিছে। আৰু এতিয়া দেখিছে আপোনালোকে, এয়া থিয় হৈছে মাইনাহঁতে। এতিয়া থিয় হৈ তেখেতসকলক খোজ কৰাই প্ৰচেছন কৰি বৃদ্ধাশ্ৰমলৈ লৈ যাব। আমিও যাম লগতে। আহকচোন এতিয়া আমি লাহে লাহে বৃদ্ধাশ্ৰমৰ ফালে আগবাঢ়ি যাওঁ। এই বৃদ্ধাশ্ৰমখন গোলাঘাটৰ বেঙেনা কুঁৱাৰ ফালে আছে। আহক। এতিয়া দেখিছে ষ্টুডেণ্টবিলাক যাবলৈ ওলাইছে, লাহে লাহে খোজকাঢ়ি যাবলৈ লৈছে। ধুনীয়াকৈ শাৰী পাতি দিছে, ক'ভিড প্ৰট'কল মেইনটেইন কৰি ষ্টুডেণ্টসকল লাহে লাহে খোজকাঢ়ি আগবাঢ়িছে। আমিও গাৰ্জেনসকল লগতে আগবাঢ়িম। এতিয়া ষ্টুডেণ্টখিনি গোলাঘাট বেঙেনা খোৱাৰ ৰোডত এক্সিছ বেংক ক্ৰছ কৰি লাহে লাহে আগবাঢ়ি আহি আছে। আৰু বেছি দূৰ অতিক্ৰম কৰিবলৈ নালাগে। এতিয়া দেখিছে আমাৰ ঘৰ বৃদ্ধাশ্ৰম যি আছে গোলাঘাটৰ বেঙেনা কুঁৱাত, সেয়া পালেহি আমাৰ ষ্টুডেণ্টখিনি খোজকাঢ়ি আহি এতিয়া সোমাব। আমাৰ প্ৰশিক্ষক দুগৰাকী আগত আছে, প্ৰশিক্ষকে আমাৰ গেটখন খুলি দিব। লগে লগে আমাৰ ষ্টুডেণ্টসকল ভিতৰত প্ৰৱেশ কৰিছে, আপোনালোকে দেখিছে এজন এজনকৈ প্ৰৱেশ কৰিছে। এতিয়া আমাৰ বিভিন্ন যি কাৰ্যসূচী আজি ইয়াত হ'ব, এই কাৰ্যসূচীবিলাক আগবাঢ়িব। আহকচোন চাওঁ কি কাৰ্যসূচী হাতত লয়। এতিয়া আমাৰ কণ কণ ল'ৰা ছোৱালীবিলাকে আই মাতৃসকলক পোনপ্ৰথমতে দেখা কৰি মাস্ক মুখত মাৰিবৰ কাৰণে মাস্ক ডিষ্ট্ৰিবিউশ্যন কৰিছে, এখন এখনকৈ এজন এজনকৈ। এতিয়া সকলোকে এই মাস্ক ডিষ্ট্ৰিবিউশ্যন কৰিব। এতিয়া আপোনালোকে লক্ষ্য কৰিব, আমাৰ কণ কণ শিক্ষাৰ্থীসকলে আই মাতৃ, আমাৰ আইসকলৰ, আইতাসকলৰ পৰা পবিত্ৰ হোলিৰ দিনা অকণমান ভৰিত হোলিৰ ফাকুৱা লগাই তেখেতসকলৰ পৰা আশীৰ্বাদ গ্ৰহণ কৰিছে। আপোনাৰ নামটো কি? প্ৰফুল্লি বৰা। কি নাম ক'লে? প্ৰফুল্লি বৰা। প্ৰফুল্লি বৰা, ক'ত ঘৰ? কুৰুৱাবাহী। কুৰুৱাবাহী, ইয়াত থাকি কেনেকুৱা লাগে?
ভাল লাগে। কিমান দিন হল ইয়াত থকা আপুনি? এবছৰ হল। আইতাৰ ঘৰ ক'ত? এক নম্বৰ নেঘেৰি বিল। আচ্ছা, আপোনাৰ ইয়াত থাকি কেনেকুৱা লাগিছে? কিমান দিন হল ইয়াত আপুনি থকা? আইতাৰ ঘৰ কোন জেগাত আপোনাৰ? বেঙেনাখোৱাতে ঘৰ। কিমান দিন হল ইয়াত অহা? তিনি বছৰ হল। থাকি ভাল লাগেনে ইয়াতে? আজি আমাৰ গোলাঘাট কাৰাটে এছ'চিয়েশ্যনৰ পৰা যিখিনি ল'ৰা ছোৱালী আহিলে ইয়াত আহি আপোনালোকৰ ওচৰলৈ আহিলে আপোনালোকক চিনাকি হ'বৰ কাৰণে, গতিকে আপোনালোকক কেনেকুৱা লাগিলে আজি আহি? ভাল লাগিছে ন? ভাল লাগিছে ন? হয় হয় হয়, নিজৰ ল'ৰা ছোৱালীৰ নিচিনা লাগিছে ন? ধন্যবাদ। ককাৰ ঘৰ কোন জেগাত? তিনিচুকীয়া। কিমান দিন হ'ল ইয়াত অহা? চাৰিমাহ হৈছে। থাকি ভাল লাগে ন ইয়াতে? আপকা কাহাঁ পৰে ঘৰ? আলুপতি। কিমান দিন হোৱা ইধাৰা? এক বছৰ এক মহিনা হৈ গিয়া। কেঁচা লাগা ইধাৰ? আজ যো হম লোক গোলাঘাট কাৰাটে এছ'চিয়েশ্যন কা বচ্চা লোক ইধাৰ আয়া হে আপ লোগোঁকো দেখনে কে লিয়ে আচ্ছা লাগা না? বহুত আচ্ছা লাগা না? নাই নাই, এসা বাত নেই হে। আজি আমি গোলাঘাট কাৰাটে ডো এছ'চিয়েশ্যনৰ পৰা ইয়াত আজি আমাৰ ঘৰ বৃদ্ধাশ্ৰমত আজি বেঙেনাখোৱাত যিটো আছে ইয়ালৈ আজি আমি ল'ৰা ছোৱালী পবিত্ৰ হোলী উৎসৱৰ দিনাখন ইয়ালৈ আমি আজি ল'ৰা ছোৱালীখিনি লৈ আহিছিলে, গতিকে আপোনাৰ অনুভৱটো কেনেকুৱা অকণমান জনাব নেকি? এতিয়া আমাৰ গোলাঘাট ডো কাৰাটে ডো এছ'চিয়েশ্যনৰ যিখিনি সুন্দৰ প্ৰয়াস এটা এইটো আজি, আৰু আমাৰ ল'ৰা ছোৱালীবিলাকো এটা আপোনাৰ ইচ্ছুত শিক্ষা আমি দিবলগীয়া হৈছে। আজি বৰ্তমান পৰিস্থিতিৰ সাপেক্ষে আমি আমাৰ ল'ৰা ছোৱালীখিনি লৈ আহিছোঁ আৰু ককা আইতাসকলেও তেওঁলোকৰ নাতি যিটো আজি তেওঁলোকে ফিলিংছটো যিটো ভাল লাগিছে তেওঁলোকে তেখেতসকলৰ নিশ্চয়, হয় হয়, আৰু আমি আজি ইয়াত আহি নথৈ আনন্দিত হৈছোঁ। ধন্যবাদ। এই পবিত্ৰ হোলীৰ দিনাখন আমাৰ গোলাঘাট কাৰাটে ডো এছ'চিয়েশ্যনৰ পৰা আমি ল'ৰা ছোৱালীখিনি এই আমাৰ ঘৰ বৃদ্ধাশ্ৰম বেঙেনাখোৱাত যিটো অৱস্থিত ইয়ালৈ আমি লৈ অহা হৈছিলে, গতিকে তেখেতসকলে এই বৃদ্ধ আমাৰ আই মাতৃ আৰু ককাহঁতৰ ওচৰলৈ আহি আজি আপোনালোকৰ ল'ৰা ছোৱালীখিনি কেনেকুৱা পালে আৰু কাৰাটে ডো এছ'চিয়েশ্যনৰ সংস্থাটোৰ প্ৰতি কেনেকুৱা ধৰণৰ ভাৱধাৰা আপুনি অকণমান ক'বচোন। আমাৰ বিশেষকৈ এতিয়া কাৰাটে ডো এছ'চিয়েশ্যনৰ কথাটো আমি প্ৰথমে ক'ব লাগিব, তেওঁলোকে আজিৰ দিনটোত যি পদক্ষেপ লৈছে সেইটো সঁচাকৈ শলাগ ল'বলগীয়া। আৰু বিশেষকৈ মানে কি আমাৰ ল'ৰা ছোৱালীখিনিয়ে আমাৰ মানে এতিয়া ইমানেই ব্যস্ত হৈ পৰিছে যে তেওঁলোকে কেনেকৈ ককাক আইতাকহঁতৰ লগত খেলা ধূলা কৰা বা তেওঁলোকৰ লগত কেনেকৈ থকা সেইবিলাক মানে পাহৰি যোৱা নিচিনাই হৈছে। কিন্তু আমি তেওঁলোকক আজিৰ দিনটোত আজি এই উৎসৱমুখৰ পৰিৱেশটোত তেওঁলোকে ইয়াতো যে কিছুমান আমাৰ ককা আইতাকত আছে তেওঁলোকক সেইটো হতুৱে তেওঁলোকৰ মানে মৰম চেনেহখিনি মিলোৱাৰ আমি প্ৰয়াস কৰিছোঁ, আৰু লগতে তেওঁলোকো গম পাওক যে এই আমাৰ মানে আইতা ককা ককাহঁতৰ নিচিনা মানুহ আমাৰ কাৰণে কিমান প্ৰয়োজন। তাৰোপৰি আজিৰ এই সুন্দৰ পদক্ষেপত তেওঁলোকেও তেওঁলোকৰ চৰণত ধৰি সেৱা আগবঢ়াইছে আৰু লগতে যি যেনেদৰে পাৰিছে ফল মূল আদি কৰি ধৰক সেইখিনিতো খুব নগণ্য, তথাপিতো তেওঁলোকৰ ফটোৱাই এইখিনি দিয়াৰ প্ৰয়াস কৰিছোঁ আৰু লগতে ডাঙৰৰ প্ৰতি মানে যি সন্মান থাকিব লাগে সেইখিনিও যাতে সিহঁতি এইখিনিকে চেষ্টা কৰা হৈছে। আৰু এইটো কাৰণে আমি কেৰাকেটো এছ'চিয়েশ্যনৰ দ্বাৰা যি আমাৰ মানে প্ৰচেষ্টা তাক শলাগ লৈছোঁ আৰু আগলৈ যাতে এনেকৈ আমি এনেকৈ ক্ষুদ্ৰ প্ৰচেষ্টাৰে আগবঢ়াই নিব পাৰোঁ আমাৰ ভৱিষ্যতৰ প্ৰজন্মখিনি তাৰে চেষ্টা কৰি কৰা হৈছে। ইয়াকে ক'লোঁ আজি। ধন্যবাদ। ধন্যবাদ। আপুনি গোটেই মেনেজমেণ্টটো চাই ন ইয়াত? আপোনাৰ গুড নেমটো কি? বিশ্বজিত কলিতা। আপোনাৰ কোন জেগাত ঘৰ? ওচৰতে ন? কিমান দিন হ'ল এইখন মানে এষ্টাব্লিছ কৰা?
2014 চন কিমান আছে ইয়াত এতিয়া 17 গৰাকী আছে দুই এগৰাকী নাইও ন ভোটটো দিবলৈ গৈছে চাগে কেনেকুৱা আপোনাৰ ফিলিংছটো কেনেকুৱা ইয়াত মানে ধৰক এইটো বস্তু অৰ্গেনাইজ কৰি পেলাই বিৰাট ভাল লাগে বহুত ভাল লাগিছে ন আমি আজি তাৰমানে গোলাঘাট কাৰাটে এছ'চিয়েশ্যন কাৰাটে ডু একাডেমীৰ পৰা আমি ইয়াত আজি আহিছিলোঁ আই মাতৃসকলক দেখা কৰিবৰ কাৰণে গতিকে আপোনাৰ আজি আমি যে আহিলোঁ অহাৰ ফিলিংছটো কেনেকুৱা ধৰণৰ ভাল পাইছে মানুহখিনি মানে লগ পালে মানে কি তেওঁৰ লগতো নাতি আছে হয় হয় সেই অনুভৱটো সিহঁতক আজি পূৰা কৰিছে ধন্যবাদ